ৰ ওপৰৰ মানুহবিলাক বয়সস্থ মানুহৰ পেপাৰ দিছে, টিভি দিছে, ৰেডিঅ' দিছে, নিজৰ ঘৰত বুলি ক'বলৈ, কিন্তু আজি এতিয়ালৈকে নাই। আমাৰ গাঁৱত এজন মানুহক লৈছে মোৰ সমান বয়সৰ, সন্তৰাম বৰুৱা। মোৰ নাম হৰেন্দ্ৰ নাথ বৰুৱা। আপোনাৰ বয়স 90 বছৰ। এতিয়া ভোট দিবলৈ আহিলে? হয়। কিহত আহিলে? এই খোজকাঢ়ি আহিছোঁ, খোজকাঢ়ি নগ'ল কি ক'ব? এই মই কোনো একোতো লাভ নাই চৰকাৰৰ ওপৰত। আমি জন সৰ্বসাধাৰণ মানুহ, আমি ভোট দিয়াৰ অধিকাৰ আছে, গণতন্ত্ৰ ভাৰতৰ গণতান্ত্ৰিক অধিকাৰ আছে, সেইটোত আহিছোঁ। কেনেকুৱা চৰকাৰ বিচাৰে? মানে সত্য সুযোগ জ্ঞান অখণ্ডিত, গতিকে দেই মানে মই সমষ্টি লোক লৈছোঁ, সমষ্টি লোক বুলি মেডিকেটেড। এতিয়া আহোঁতে কিহত আহিলে? খোজকাঢ়ি আহিছোঁ। লগত কোনো আহে? লগত নাই, কোনো নাই। আপোনাৰ বয়স কিমান? 90 বছৰ। হয় নাই, কি এই কথা আপুনি কৈছে লগত কোনো নাই। আমি আহোঁতেও অকলে, প্ৰত্যেকজন মানুহে মানে আদি মঙলা লিখিছে, আহোঁতে অকলে যাহঁতে লগে নাযায় কোনো নাযাওঁ দেই। মই শাস্ত্ৰ পঢ়ি থাকোঁ, এইমতে পঢ়িছোঁ। এজন ধেমাজি এজন মানুহ, বৰ পণ্ডিত মানুহ, বিপিন চুতীয়া, মৰি গ'ল, তাকে মই চাই আহিলোঁ পেপাৰখনত। আগতে আপুনি কি কাম কৰিছিলে? মই খেতিয়ে কৰোঁ। কিন্তু আপোনাৰ ঘৰলৈ নগদ 90 বছৰ নাই নাই যোৱা। মই আপোনাক বিহুৰেও গাই দিব পাৰোঁ। মই কিন্তু মানুহ কি কৈছোঁ, মই অথকা হ'লে কপালৰ পঢ়িলোহে তেনে কলেজত, নাই দেখি কপালৰ হালে বাছো পথাৰৰ মূৰ নভগা জাপি লৈ। এই বিহু মই চতিয়া জামগুৰিত বহুত গাইছোঁ। এদিন চতিয়া এটা লৈ তোমালোকৰ নিচিনা ল'ৰা এটাই কৈছে, আপুনি এটা গাওকচোন বিহু। মই তাক ক'লোঁ এইখিনি এইটো বা শব্দ আছে, বোলে আপুনি কেনেকৈ জানিলে? মই তাত বিহু গাইছে। এই ঢেৰকেইজন মানুহ বহুত বুঢ়া মানুহ বিহু গাইছে, মই আহি যায় হেৰি যে দে আৰু নাগাওঁ হ'ব দিয়ক।